নমস্কার সংবাদ 24 আজি ভবিষ্য মন্দিরত উপস্থিত হয়েছে যেহেতু অহাকালির পর আপনার 22 তারিখের অম্বাসী বলে আরম্ভ হব তার কারণে বহু অসমৰ বিভিন্ন জায়গার পর ভক্তপ্রাণ রাইজ আছে আজি ভবিষ্য মন্দির যেখানে আছে আমি তেওঁলোকক লগ কৰিবৰ কাৰণে আপোনাক কোৱা আছে অম্বাসী মেলা যদি কিবা জানে জাগ্রত একদম জীবিত ধাম হয় আহি মনের বাঞ্ছাগুলো পূর্ণ হয় সঁচা মনেদি যদি যিকোনো মানে মনের শক্তি আশা পূর্ণ হয় আর আমি চারিজনে আহিছোঁ মানে কামাখ্যা মন্দিৰত যোৱাৰ আগতে তাৰমানে বশিষ্ঠ মন্দিৰত আহিব লাগে আৰু মা কামাখ্যাৰ বোলে বশিষ্ঠ মন্দিৰ মানে বশিষ্ঠ মুনিৰ গুৰু সেইকাৰণে মানে আহি মানে ইয়াতে সেৱা চেৱা লৈ কিনে যাতে তাতে যাওঁতে কোনো যাতে দিক্কত নহয় বা প্ৰব্লেম নহয় কাৰণে ইয়াতে আহি মানে মা বাবাক তাৰমানে সেৱা কৰি যাওঁ আৰু এই কথাখিনি আপোনাক কোনে জনায় যে ভবিষ্য মন্দিৰৰ মূৰ্তি মেলাৰ আগতে তেওঁ চালে মোৰ গুৰুজন আছে মানে মোৰ স্বামীয়ে গুৰু ধৰিছিলে কামাখ্যা ধামত তেওঁৱে আমাক বুজাইছিলে মানে প্ৰথম আমি আহোঁতে ইয়াতে কামাখ্যা ধামতে আহিছোঁ মানে তেওঁৰ এনে সোণ শৰ্মা বুলি মাতে কিন্তু এনে মেইনলি নাম হ'ল সোণ শৰ্মা বাংলাৰে হয় তেওঁ শৰ্মা মানুহ তেওঁকে গুৰু ধৰিছোঁ তেওঁৱে আমাক বুজাইছিলে শিকাইছিলে এইটোৰ বিষয়ে সেইকাৰণে আমি কামাখ্যাৰ আহাৰ আগতে তাৰমানে বশিষ্ঠ মন্দিৰত আমি আহোঁ এতিয়া আপোনালোকে যাওঁতে কেনেকৈ যাব কিবা চৰকাৰী সুবিধা দিছেনে চৰকাৰী তেনেকুৱা সুবিধা দিয়া নাই আমাৰ তাৰমানে আলহী এজন মানে চাৰিচকীয়া গাড়ী আছে তেওঁ লৈ আহিছে তেওঁ উঠি আছে তাতে গেটৰ পৰা নিজৰ ব্যৱস্থা কৰি নিজৰ ব্যৱস্থা কৰি নিজে আহিছোঁ আৰু তাতে কামাখ্যাত তাৰমানে বহুত জেগা আছে মানে তাতে তাতে মানে থাকিম বুলি ভাবিছোঁ আৰু আৰু আলহীও আছে তাতে থাকিম গুৱাহাটীৰ নীলাচল পাহাৰত অৱস্থিত কামাখ্যা মন্দিৰত কাইলৈৰ পৰা অনুষ্ঠিত হ'ব মহাম্বুমাচী মেলা। এই উপলক্ষে ভাৰতৰ বিভিন্ন ঠাইৰ পৰা অসমৰ বিভিন্ন ঠাইৰ পৰা তথা নৰ্থ ইষ্টৰ বিভিন্ন ঠাইৰ পৰা অজস্ৰ ভক্তৰ সমাগম হৈছে গুৱাহাটীলৈ আগমন ঘটিছে। তেওঁলোকৰ বহুতেই ইতিমধ্যে আহি গুৱাহাটীত উপস্থিত হৈছে। তাৰে কিছুসংখ্যক আজি উপস্থিত হোৱা দেখা গ'ল বশিষ্ঠ মন্দিৰৰ প্ৰাংগণত। বিশ্বাস কৰে বা কথিত আছে যে অম্বুমাচী মেলালৈ যোৱাৰ আগতে বা কামাখ্যা মন্দিৰত সেৱা আগবঢ়োৱাৰ পূৰ্বে যদি মহাদেৱ শিৱক আৰাধনা কৰা হয় বা এই বশিষ্ঠ আশ্ৰমত বা বশিষ্ঠ আশ্ৰম দেৱালয়ত যদি মূৰ দোৱা হয় তেতিয়াহ'লে পুণ্য অৰ্জন কৰাৰ লগতে ঈপ্সিত কামনা পূৰণ হয় বুলি তেওঁলোকে বিশ্বাস কৰে। সেয়েহে আজি ভালেসংখ্যক ভক্ত এই বশিষ্ঠ মন্দিৰ প্ৰাংগণত উপস্থিত হোৱা দেখা গ'ল। প্ৰশাসনে ইতিমধ্যে তেওঁলোকৰ সুবিধাৰ বাবে জিৰণিচৰা নিৰ্মাণ কৰি দিছে। তাত উপলব্ধ কৰা হৈছে খোৱা পানীকে ধৰি বিভিন্ন সা সুবিধা, চিকিৎসাৰ ব্যৱস্থা, আকস্মিক দুৰ্ঘটনাৰ কাৰণে সা সুবিধাসমূহ ইত্যাদি ধৰণৰ তথা পৰিবহণৰ ক্ষেত্ৰতো চৰকাৰীভাৱে প্ৰশাসনে বিভিন্ন যান বাহনৰ ব্যৱস্থা কৰিছে বুলি জানিব পৰা গৈছে।
আমি দেখাইছি বশিষ্ঠ আশ্রমত মেঘালয়ের পাহাড়ের পৰা আমি অহা তিনি জ্যোতি সন্ধ্যা ললিতা কান্তা নদী সৃষ্টি করা বশিষ্ঠ আমি জলপাইগুড়ি ঝুঁকবুড়ি থেকে আসছি, সুপার মার্কেট থেকে আসছি। হ্যাঁ, আমরা আজকে তিন দিন থেকে আসছি। বৈশিষ্ট্য মন্দির আগে থেকে অনেক উন্নত, খুব ভালো লাগলো আমাদের। মানে আপনি এখন কি অম্বুবাসী মেলায় আসছি? অম্বুবাসী মেলা এখন কি যাবো? না, আমরা আরও দুদিন থাকবো, তারপরে আমরা যাবো। কিন্তু বৈশিষ্ট্য মন্দির আমাদের খুব ভালো লাগলো, আমরা আবার যেন বৈশিষ্ট্য মন্দির যেন চরম কিছু সরকারি সা সুবিধার মতে আছি কি নাই আপনার? নিজের মতে, আমরা নিজের মতে। শুভেচ্ছা থাকিল। বাইদেউ ক'ৰ পৰা আহিছিল? মই লক্ষীমপুৰৰ পৰা আহিছোঁ। হয়, আজি যিহেতু কালি অম্বুবাচী মেলা আৰম্ভ হ'ব কামনা কামাখ্যা মন্দিৰত, তো আজি বশিষ্ঠ মন্দিৰ যে আপুনি আহিছে, কিবা মানে অম্বুবাচীৰ কাৰণে আহিছে নে? অম্বুবাচীৰ কাৰণে আহিছিলোঁ, কিন্তু অম্বুবাচী মেলাত কালি যাম বুলি আজি মানে দিনটো বেকাৰ কৰি কোনো বশিষ্ঠ মন্দিৰ চাবলৈ আহিছোঁ। আপুনি অকলে আহিছেনে সপৰিয়ালে? বান্ধৱী তিনিজন আহিছে আমাৰ। আৰু আপোনালোকে কি মানে চৰকাৰী সা সুবিধাৰ মতে আহিছে নে? নাই, পাৰ্চনেল আহিছোঁ। এতিয়া আপোনালোকে আজি ইয়াতে থাকিব নে মন্দিৰলৈ পিনে যাব? কামাখ্যা মন্দিৰৰ পিনে আজি কামাখ্যাত নাযাওঁ, কালি যাম। আজি থাকিম, ইমানটো আজি ঘূৰিলোঁ, কালি মন্দিৰত যাম, কামাখ্যা মন্দিৰত যাম। ঠিক আছে, শুভেচ্ছা থাকিল। গুৱাহাটী মহানগৰৰ দক্ষিণ পূব দিশত এই বশিষ্ঠ মন্দিৰ অৱস্থিত। তাহানিতে বিশেষ বৈদিক যুগত মহৰ্ষি বশিষ্ঠই মহাদেৱ শিৱক পূজা কৰিবলৈ এই আশ্ৰম প্ৰতিষ্ঠা কৰিছিল বুলি জনা যায়। পৰৱৰ্তী দিনত ৰাজেশ্বৰ সিংহই 1764 চনত এই মন্দিৰ নিৰ্মাণ কৰি সম্পূৰ্ণ কৰিছিল। মেঘালয়ৰ
পাহাড়ৰ পৰা নামি অহা সন্ধ্যা ললিতা কান্তা নামৰ এই তিনি হুতি মিলি য'ত এই শিৱ মন্দিৰ বশিষ্ঠাশ্ৰমত প্ৰতিষ্ঠা কৰা হৈছে তাৰ কাষেদিয়েই সৃষ্টি হৈছে বশিষ্ঠ নদী বাহিনী বা ভৰলু যি গুৱাহাটী মহানগৰৰ মাজেদি বৈ গৈছে। এই আশ্ৰমলৈ আহি থকা যি পথছোৱা সেই পথছোৱা সঁচাকৈ নান্দনিকভাৱে সুশোভিত প্ৰকৃতিৰ মনোৰম দৃশ্যাৱলীয়ে। ইয়াত আছে সেনাবাহিনীৰ চিকিৎসালয়, কেন্দ্ৰীয় বিদ্যালয়, গুৰুদ্বাৰা, ৰাম মন্দিৰ প্ৰভৃতি বিভিন্ন অনুষ্ঠান। প্ৰকৃতিয়ে যেন এক অনাবিল সৃষ্টিৰে ৰাখিৰে এই অঞ্চলত মহৰ্ষি বশিষ্ঠক মহাদেৱ শিৱক আৰাধনা কৰিবলৈ সৃষ্টি কৰিছিল এক প্ৰাকৃতিক সৌন্দৰ্যৰ অপৰূপ সৃষ্টি ৰাখি য'ত নিৰলে নিস্তব্ধভাৱে মহাদেৱক আৰাধনা কৰাৰ মহৰ্ষি বশিষ্ঠ প্ৰবৃত্ত হৈছিল যি মানৱৰ কল্যাণৰ কাৰণে জগতৰ কল্যাণৰ কাৰণে আজিও সেই শিৱ মন্দিৰত শতাধিক সহস্ৰাধিক ভক্ত উপস্থিত হয়। এতিয়া নীলাচল পাহাৰত অৱস্থিত কামাখ্যা মন্দিৰত অম্বুমাচী মেলা। তাৰ পূৰ্বে এই মন্দিৰ দৰ্শন কৰাটো যেন এক পৰম্পৰা, সেইবাবেই এই বশিষ্ঠাশ্ৰম দেৱালয়লৈ সময়ত হয় আগমন ঘটে বিভিন্ন ঠাইৰ ভক্ত।